হে দোস্তো, ভালে আছো না? তো ময়ো ভালে আছি। তো আজি যাম ভূটানত। তো ভূটানত যাবার কারণে বহুত দিন ধরে মই আশাটো আছিল আৰু যাম বুলি, তো যোৱা নাই। তো মই গেৰেজত এটা লগৰীয়া মোৰ আছে, সিয়ে মোক আজি ভূটানত লৈ যাব। তো ভূটানত বহুত দেখাত আৰু ভূটানটো বহুত দেখাতে আৰু বহুত ভাল লাগে। তো ভূটানত যাইখিনি চাই আহিম, দেখাত আৰু কেনেকুৱা। তো ভূটানত বহুত ধুনীয়া ধুনীয়া সিনারি আছে। তো আপোনালোকে যদি যায় যাব পারে আৰু এইখিনি চাই আহো কেনেকুৱা সিনারি। ব্লক ব্লক ভূটান হৈ গেল, ইয়াতে ৱাটিং কৰি আছো, কিন্তু ইয়াতে আহিব বুলি কৈছিল, অহা নাই। কিয়াবা মই কথাটিখিনি গুচি গেল নেকি, আহিব বুলি কৈ আছিল, আহি আছে ৰ'ব। হে দোস্ত, আহি গেল মোৰ লগৰীয়া। তো গেৰেজৰ ওচৰতে থাকে, তো আজি সি মোক ভূটানত লৈ যাব। তো যাই আছো। তো সেইটো মোৰ লগৰীয়া, বহুত ভাল ল'ৰা, লৈ যাই আছো ভূটানত। তো পাই গ'লোঁ আৰু, মানে ভূটানত গেটৰ ওচৰত যাইখিনি, আৰু দেখাম আপোনালোকক কেনেকুৱা সোমাব লাগে। তো কেনেকুৱা ছিষ্টেমত সোমাব লাগে, মই সিয়ে আছে না লগত, একো টেনশ্যন নাই। এইটো আমি ভূটানৰ গেটটো পাই গ'লোঁ। তো ভূটানৰ গেটৰ ওচৰেদি আৰু বাইকগিলা থৈ যায় তাহাঁতে, কোনোবা লৈ যায় আৰু। এইটো ভূটানৰ গেট, গেটটো পাই গ'লোঁ আৰু ভিডিঅ'টো বনাম নেদে। অলৰেডি ভূটানৰ গেটৰ ভিতৰত সোমালোঁ। তো ভূটানৰ গেটৰ ভিতৰত সোমাওঁতে একো নাই, মানে অলপ চেক কৰি দিয়ে তাহাঁতে, সেইটো আৰু দেখা নাই, মানে অলপ চেক কৰে তাহাঁতে কেনেকুৱা আৰু বস্তু বানি লৈ আহে নেকি, মানে একো। পাৰ্ক, এইটো ভূটানৰ পাৰ্ক, আহি গ'লোঁ আৰু আপোনাৰ এইটো হ'ল ভূটানৰ ৰাজা আৰু ৰাণী, দেখাই দি আছোঁ। ভূটানৰ মন্দিৰটো চাইছে না নাই? মন্দিৰটো আৰু মন্দিৰটো দেখাম। তো মন্দিৰত যাই আছো। এতিয়া আমি পাই গ'লো মন্দিৰটো। তো মন্দিৰত সোমাই আছো। এইটো ভূটানৰ মন্দিৰ। তো মন্দিৰত আৰু এইবিলাক ঘূৰাই থাকে, এইবিলাক ঘূৰাই আছে। এটা এটাকে ঘূৰাব লাগে, মানে ঘুমানেছে পাপ কৰ যাতে এই ভূটনিছ লোক কা পাপ কৰতা এই ঘুমানেছে ইসমে রামা হয় হম লোক যে ভগবান হতা না আল্লাহ হতা হয় ইসমে কি রামা কা হয় ভূটনিছ কা রামা কা হয় আৰু মেরা এসে এসে ঘুমা দেয় এসে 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 পুরা স্পিড ঘুমতা না দেখি এইটো হ'ল আৰু ডাঙৰ এটা, সেইটোও ঘুমাব লাগে, বহুত ডাঙৰ এইটো, সেইটো ঘূৰাই আছো। ওলাই গ'লোঁ, ভূটানৰ মন্দিৰটো চালোঁ। তো আৰু বেলেগ ব্ৰিজ, ধুনীয়া ধুনীয়া ব্ৰিজ আছে, এইটো ভূটানৰ মন্দিৰটো থৈ আহিলোঁ। তো বেলেগ আৰু কিবা চাব কাৰণে যাই আছোঁ। তো ব্লক আৰু যাইখিনি চাই আহোঁ। তো চাইখিনি ভালে লাগিছে, বহুত ভাল লাগিছে মোৰ। তো একচুৱেলি ভূটানৰ ভিতৰত বহুত ধুনীয়া ধুনীয়া বস্তু, চাই থাকক, চাব পাৰিব।
হেদুষ্ট আৰু এটা কথা মানে ভূটানৰ যিবিলাক বিল্ডিংটো চালো মানে সব বিল্ডিং কিটা একে ধৰণৰ ডিজাইন ডিজাইনটো সব একে চাইখিনি কেনেকুৱা লাগছে বহুত ভাল লাগছে আৰু মোৰ ভাল লাগছে মানে আপোনালোকৰ কেনেকুৱা লাগছে আৰু মানে ভূটানত আহিলে চাব পাৰিতো ব্ৰিজটো বেলেগ আৰু কিবা চাম ব্লক আৰু এটা পাৰ্কত আহি গ'লো মানে পাৰ্কত আৰু মানুহ চানো নাই পাৰ্কটো বহুত মৰা মৰা হান লাগি আছে মানে পাৰ্কটো বহুত দুখীয়া পাৰ্ক এইটো মানে মানুহ এটাও নাই মানে লগৰেটো লৈ আহিছে যে বেলেগ আৰু এটা পাৰ্ক আছে তাত একটু চাই আহোঁ তাইখিনি চালো এটাও মানুহ নাই তো পাৰ্কটো আৰু দুখীয়া মানে মানুহ চানো নাই তো আপোনালোকে আহি কিনে অলপ পাৰ্কটো অলপ বহি থাকোঁ ঠিক আছে মানে সি মোৰ লগৰটো সি জানে সব কিছু মানে ইয়াৰে ল'ৰা সি ইয়াৰে সব কিছু না মানে মোৰ লগৰীয়া মোৰ মোৰ ঘৰটোতো বৰপেটা বেলেগ আৰু কিবা চাম ব্লক এটা ব্ৰিজত আহি গ'লো ইয়াতে খালি ব্ৰিজ ব্ৰিজ আৰু বেলেগ বস্তু নাই ব্ৰিজে বনাইছে বাপৰে বাপ ব্ৰিজ মানে দেখা যায় আৰু বহুত ধুনীয়া ধুনীয়া ব্ৰিজ দেখা লগা ব্ৰিজ আৰু এটা বস্তু বনাইছে চাওকচোন এইটো বস্তুটো কি সেইটো আৰু বহুতো হৈ বনাইছে সেইটো আৰু এটা কথা হ'ল মানে এই ৰিচেণ্ট গেলা চাই আছে না ৰিচেণ্টটো মানে ভূটানৰ মানুহটো যদি এটা মৰি যায় তো মৰাৰ পিছত এটা ৰিচেণ্ট আনিখিনি পুতি থৈ যায় মানে ৰাস্তাৰ চাইডে দি পুতি থৈ যায় আৰু আমি এতিয়া যাই আছোঁ মানে এই আপোনাৰ ওপৰত পাহাৰটো চাইছে না ডাইৰেক্ট ওপৰত যাই আছোঁ মানে এতিয়া লৈ যাই আছে ওপৰত মানে ওপৰত যাইখিনি চাম আৰু কি বস্তু আছে তেনেহ'লে ব্লক আৰু যাইখিনি চাই আহোঁ খোজকাঢ়িয়ে চালোঁ গাড়ী লৈ অহা নাই মানে ভূটানৰ ভিতৰত মানে য'তে ত'তে আৰু গাড়ী চাড়ী সোমাব নোৱাৰে মানে এটা নিয়ম আছে তাহাঁতৰ নিয়মমতে চলিব লাগে তো নিয়মমতে চলিলে আৰু গাড়ীটো সোমাব পাৰে তো এইকাৰণে আমি গাড়ীটো লৈ অহা নাই মানে এনেই খোজকাঢ়ি আহিছোঁ খোজকাঢ়ি বহুত জেগা চালোঁ মানে চাই বহুত ভাল লাগিছে মোৰ তো তো আপোনালোকে আহিলে আৰু চাব পাৰে যাই থাকোঁ হে দোস্ত আৰু এটা ব্ৰিজত আহি গ'লো ব্ৰিজ মানে ব্ৰিজৰ পিছত ব্ৰিজ ব্ৰিজৰ পিছত ব্ৰিজ ব্ৰিজ নহওক বেলেগ বস্তু নাই আৰু তো তাতে মই আহি আছোঁ মানে মোৰো যিহেতু চাইখিনি ভাল লাগে ইমান খোজকাঢ়িখিনি আহিছোঁ মানে খোজকাঢ়ি আহিছোঁ গাড়ী লৈ অহা নাই মানে খোজকাঢ়ি ব্ৰিজটো চাইখিনি ভালে লাগিল লেকিন ব্ৰিজটোৰ ওচৰতে মানে ইয়াতে যদি খানা খাই আপোনালোকে আহিব পাৰে তো ব্ৰিজটো আৰু ভালকৈ মই দেখাই দি আছোঁ
যেতিয়া বহুত দেখালো মানে বহুত চাইছে আৰু আৰু নেক্সট যদি আহো তো বেলেগ জায়গা লৈ যাম মানে নেক্সট ব্লকত যদি বেলেগ আকৌ যদি মই ভূটানত ফুৰবাৰ কাৰণে আহো তেতিয়া বেলেগ জেগাত লৈ যাম তো আজি এইখিনি আৰু হেক কৰি দিওঁ মানে বেলাও হেক হৈ গেল মানে ভিতৰত আৰু ৰাতি হ'লে ওলাব নিদিব মানে যাম আৰু যেতিয়া আমি ওলাই আহিলোঁ ভূটানৰ গেটৰ পৰা মানে আমাৰ ইণ্ডিয়ানত আহি গ'লোঁ আৰু মানে এইটো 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 ভূটানৰ গেটটো এৰি থৈ আহিলোঁ মানে এতিয়া আৰু হেক মানে আৰু ভিডিঅ'টোতো যদি চাই কিনি ভাল লাগছে এটা লাইক কৰিব নতুন এলবাম ওলাই আছে আপোনালোকে চাব আৰু মানে এইখিনি ধন্যবাদ ভিডিঅ'টো দেখাৰ কাৰণে আপোনালোকক আৰু বেছি বেছি ধন্যবাদ বাই বাই